सब्सक्राइब द चैनल असमीज मिक्सचर. थैंक यू. बगीचा ने खोला भानी दुना मेरो मायालाई मेरो मायालाई मेरो उड़ी जाने बादल भानी दुना मेरो मायालाई मेरो मायालाई. वेल शताब्दी वेलकम अगेन. এণ্ড তোমাৰ গানটো অলৰেডি চাৰিওফালে পপুলাৰ হৈছে, মোৰ পাৰ্চনেল ফেভৰেট, ইমান এটা ধুনীয়া সুন্দৰ গান. চ' এই গানটো তুমি কেনেকৈ পালা আৰু সেই বিষয়ে আমাৰ দৰ্শকসকলক অকণমান জনাবা. আচ্ছা, প্ৰথমতে জুবিন দাৰ মোৰ মিনতি কেছেটখনত মই গাবলৈ সুযোগ পাইছিলোঁ. সেইটো কেতিয়া কথা? তেতিয়া 2014 মই তেতিয়া LLB ক্লাছ ছেম, মোৰ পৰীক্ষাৰ দহ দিনৰ আগত. তাৰপিছত সেইটো জুবিন দাৰ মোক কলেজ এটা গাব বুলি. তাৰপিছত গোৱাৰ সেইটো গোৱাৰ পিছত তোমাৰ জুবিন দা ইমান ভাল পালে, মোক এদিন ফোন কৰিছে, মই হস্পিটেলত আছিলোঁ তেতিয়া কিবা এটা কাৰণত. মোৰ মিনতি মানে সেইটো নেকি আজি অলপ কন্ট্ৰোভাৰ্চি হৈছিলে, সঁচাকৈ কোৱা কথাটি কোৱা গীতটো মই গাইছিলোঁ. তাৰপিছত গোৱাৰ পিছত জুবিন দাই মোক ফোন কৰিছে, তই কি গালি গানটো, তই কি গালি গানটো, তই এতিয়া আহিমি দে এটা. মোৰ চোন কিয় বেয়া হৈছে নেকি, আকৌ গাব লাগিব নেকি, কৈছে. মই কৈছোঁ নহয় তই এতিয়া. তাৰপিছত মই গৈছোঁ দৌৰা দৌৰিকৈ, মোৰ চেজ আৰু মই ইমান জীৱনৰ প্ৰথম গানটো গালোঁ, তাকো আৰু এনেকুৱা হ'ল তাপিকা. গৈ পেলাই অঞ্জন দাও আছে, বাঁহী বজাই অঞ্জন দা, মই এনেকৈ চব আছিলে. কৈছে তই যে ইমান ভাল গালি, মই মানে সঁচাকৈ কৈছিলে তুমি, কৈছে কি অঁ তই ইমান ফিল কৰ পৰা আহিল তোৰ, মই মানে এটা ফুৰিতে জঁপিয়াই দিছোঁ মানে আৰু. তাৰপিছত কৈছে যে হেৰি হ'ব, বেছি জঁপিয়াব নালাগে, উৰিব নালাগে বেছি, বহ বহ আৰু ভাল গাব লাগিব, তেনেকৈ ক'লে. তাৰপিছত যেতিয়া ৰিলিজ নহ'ল, মোৰতো মন চন বেয়া, জীৱনৰ প্ৰথম গান তাৰপিছত গাব ৰিলিজ নহ'ল, বিৰাট দুখ লাগিলে আৰু. মই মানে এইবিলাক বহুত কান্দিছোঁ আৰু, মই কি হ'ল এইবোৰ এনেকৈ. একো নাই দে, তই দুখ কৰিব নালাগে, তোক মই আকৌ গোৱাম নহয়. ক'লে যে একো নাই, দুখ কৰিব নালাগে, তই মিছন চাইনাত গাবি, ইমান দুখ কৰিব নালাগে. তাৰপিছত মই ভাবিছিলোঁ মিছন চাইনা অঁ হয় আৰু, জুবিন দা এনেই ক'লে আৰু কিবা এটা আৰু মোৰ মনটো চাগে ভাল লগাবৰ কাৰণে ক'লে, এনেকৈ ভাবিলোঁ আৰু. তাৰপিছত এদিন ক'লে যে তই গুচি আহ গান গাবলৈ আছে, মোৰ কি গান গৈছে মিছন চাইনা, মোৰ এইটো নহয় মানে সঁচাকৈ হয় মানে শ্বকড. তাৰপিছত ঠিক আছে, মই মাক সুধিলোঁ, মায়ে ক'লে অঁ যায় এনেকৈ কৰি. তাৰপিছত গ'লোঁ, যোৱাৰ পিছত সেই টাইমটোত য়াংকি আৰু মই সিদ্ধাৰ্থকো লগ পাইছোঁ. তাৰপিছত সিহঁতেও আছিলে, ইমানবোৰ মানুহ আছিলে, গোটেই অলমষ্ট মানে হাফ ক্ৰু আছিলে তাত. মই বহুত নাৰ্ভাছ আছিলোঁ, হৈ গৈছিলে হৈ গৈছিলে আধাখিনি গ'ল, মোৰ গানটো বাকী আছিলে. তাৰপিছত তোমাৰ গানটো মানে তোমাৰ শুনাও মানে আগদিনাখন দিলে আৰু, যে গাইডটো দিলে মোক, মই শুনিলোঁ, মই ভাবিছোঁ ছেকেণ্ড ষ্টেজতো ইমান ওপৰত মই কেনেকৈ গাম মানে ভাবিছোঁ আৰু. তাৰপিছত দাদাই ক'লে নাই নাই এইটো মই গাম. তাৰপিছত দাদাই গালে, য়াংকিহঁত বহিয়ে আছে, সিহঁতক মাতিছে যে সিহঁতৰ প্ৰথম শ্বুটিং হ'ব পিছদিনাখন. তাৰপিছত কৈছে তহঁতেও শুন গানটো, আৰু তাইও নতুন, তাইও মানে ফিলটো পাব, তহঁতে এনেকৈ এনেকৈ মোক বুজাই দিলে ছিকুৱেঞ্চটো. মই এইটো কথা ক'বই লাগিব যে শেখৰ দা, শেখৰ দা, শেখৰ গোস্বামী, সেই সময়ত জুবিন দাটো মানে জানে মই ভয় কৰোঁ বুলি, গতিকে দাদা মানে অলপমান কৈ পেলাই গুচি যায়, একদম আৰামছে গা, কোনো একো নাই, তোৰ যেনেকুৱা তই তেনেকৈ গা, খালি এনেকুৱা ছিকুৱেঞ্চটো মোক কৈ দিছে. তাৰপিছত মাজে মাজে আহি শুনে আৰু কি কি গাইছোঁ. তাৰপিছত শেখৰ দাই কিন্তু মোক বহুত গাইড কৈছে, শেখৰ দাই মানে মোক কৈছে যে অ' ছোৱালী এনেকৈ গাচোন, এনেকৈ গা, এনেকৈ গালে ভাল লাগিব. তাৰপিছত সেইটো গালোঁ, বেংগলী ভাৰ্জনটো গালোঁ, গোৱাৰ পিছত হ'ল আৰু, কিন্তু মই ছেটিছফাই হোৱা নাছিলোঁ মানে. তাৰপিছত জুবিন দাও ক'লে মোক, জুবিন দা মোৰ ভাল লগা নাই, মই ইমান দৌৰাদৌৰিকৈ গালোঁ, আকৌ এবাৰ গাওঁ নেকি গানটো. তাৰপিছত জুবিনে ক'লে হ'ব দে একো নাই, তই এনেও প্ৰথম, ছেকেণ্ড টাইম গ'লে আৰু ভাল হ'ব. শ্বুটিংটোৰ কাৰণেহে দৌৰাদৌৰি কৰিলোঁ, হৈ লওক শ্বুটিংটো, পিছদিনাখন শ্বুটিং হ'ল. তাৰপিছত আৰু প্ৰায় ছমাহমানেই গ'ল, ছমাহমান যোৱাৰ পিছত আকৌ মাতিলে যে আকৌ এবাৰ গাই দে. তাৰপিছত সেইবাৰ গালোঁ, মোৰ মা গৈছিল লগত, স্পেচিয়েলি মোৰ মায়ে মোক প্ৰনাউন্সিয়েশ্যনৰ মানে, মা ইমান প্ৰনাউন্সিয়েশ্যনৰ গুৰুত্ব দিয়ে যে তই এইটো কিয় এনেকৈ গালি, এইটো কিয় এনেকৈ গালি, এনেকুৱা আৰু. মা বেংগলীখিনিও মানে বহুত ভালকৈ শিকালে আৰু. তো সেইখিনি হ'ল, এইটো কমপ্লিট হ'ল. তাৰপিছত জুবিন দা একো নহ'ল, কেনেকুৱা আছে, এ ঠিকেই আছে, শেখৰে কৈছে যেতিয়া হ'ব আৰু, শুনিলোঁ আৰু গুচি আহিলোঁ.